মাতৃভাষা বনাম ইংৰাজী মাধ্যম মোহন ভাগৱতৰ বিপৰীত স্থিতিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মাতৃভাষাক লৈ আৰএছএছৰ মোহন ভাগৱতে কি কলে কেৰিয়াৰৰ বাবে কিমান গুৰুত্বপূৰ্ণ ইংৰাজী ভাষা মোহন ভাগৱতৰ মন্তব্যক গুৰুত্ব দিবনে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নতুন শিক্ষানীতি আৰু মাতৃভাষা প্ৰসংগত দেশজুৰি চৰ্চা লাভ কৰিছে আৰএছএছ প্ৰধান মোহন ভাগৱতৰ এক বিশেষ বক্তব্য বিশেষকৈ অসমৰ ক্ষেত্ৰত সম্প্ৰতি অতি প্ৰাসংগিক হৈ পৰিছে আৰএছএছ প্ৰধানজনৰ এই মন্তব্য এফালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন অসম চৰকাৰে মাতৃভাষাক জলাঞ্জলি দি প্ৰাথমিক পৰ্যায়ত ইংৰাজী ভাষাত বিজ্ঞান আৰু গণিত শিক্ষা দিবৰ বাবে বদ্ধপৰিকৰ হৈ পৰিছে মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ বাৰম্বাৰ এই ঘোষণা মোৰ ল'ৰা ছোৱালীয়ে যদি গণিত আৰু বিজ্ঞান আমি যদি অসমীয়াত পঢ়ো ডক্টৰ আৰু ইঞ্জিনিয়াৰ হ'ব নোৱাৰোঁ মই সাহিত্য সভাৰ সভাপতি মোৰ ল'ৰাজনক কৈছোঁ তুমি ডন বস্কো স্কুলত পঢ়া ইংৰাজী মিডিয়ামত পঢ়া আৰু যেতিয়া কৃষকৰ ল'ৰা দেখা পাওঁ ৰিক্সা চালকৰ ল'ৰা দেখা পাওঁ ঠেলা চালকৰ ল'ৰা দেখা পাওঁ ঐ তই অসমীয়াত পঢ়িবি দেই তই মাতৃভাষাটো অসমীয়া ভাষাটো জীয়াই ৰাখিব লাগিব এইটো কি দুখীয়া মানুহৰ দায়িত্ব নেকি মাতৃভাষাৰ বিদ্যালয় যদি আমি জীয়াই ৰাখিব লাগে গণিত আৰু ইংৰাজীক আমি সমসাময়িক পৃথিৱীৰ লগত সামঞ্জস্য ৰাখি আগুৱাই যাব লাগিব আৰু এয়া আছিল মাতৃভাষা বিৰোধী হিমন্ত বিশ্ব শৰ্মাৰ ভাষ্য কিন্তু আৰএছএছ প্ৰধান মোহন ভাগৱতৰ অসম চৰকাৰৰ সম্পূৰ্ণ বিপৰীত স্থিতিত শেহতীয়াভাৱে মন্তব্য ৰাজহুৱা হৈছে নতুন শিক্ষানীতিয়ে মাতৃভাষাক বিশেষ গুৰুত্ব দিছে আমি কিমানজনে মাতৃভাষাত সন্তানক পঢ়িবলৈ পঠিয়াও প্ৰশ্ন মোহন ভাগৱতৰ अब नई शिक्षा नीति आई उसके तहत उच्च शिक्षा तक धीरे धीरे मातृभाषाओं का आगमन हो रहा है आगे चल के लागू हो जाएगा पुस्तकें भी तैयार हो जाएगी पढ़ाने वाले भी तैयार हो जाएंगे लेकिन क्या हम अपने बच्चों को मातृभाषा माध्यम में पढ़ाने के लिए भेजते हैं एया मुख्यमंत्री हिमंत विश्व शर्मा सम्प्रति जार आदर्शरे चले তেওঁৰ অৰ্থাৎ মোহন ভাগৱতৰ মাতৃভাষাক লৈ বিশেষ মন্তব্য মোহন ভাগৱতৰ আদৰ্শমতে চলো বুলি ক'লেও মাতৃভাষাৰ ক্ষেত্ৰত কিন্তু সম্পূৰ্ণ বিপৰীত স্থিতিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰ আৰএছএছৰ মোহন ভাগৱতে শেহতীয়াভাৱে কৈছে আমাৰ মাজত এক ধাৰণা আছে যে কেৰিয়াৰৰ বাবে ইংৰাজী ভাষা অতি প্ৰয়োজনীয় কিন্তু বাস্তৱত সেয়া হয়নে আমি ভবাৰ দৰে কেৰিয়াৰৰ বাবে ইংৰাজী ভাষা প্ৰয়োজনীয় নহয় মাতৃভাষাৰ কথা ক'লেই নহ'ব মাতৃভাষাৰ বিদ্যালয়লৈ নিজৰ সন্তানক কিমানজনে পঠিয়াও কি এক জো মিথক চলতা হে কেৰিয়াৰ কে লিয়ে অংগ্ৰেজী আৱশ্যক হে কেৰিয়াৰ কে লিয়ে অংগ্ৰেজী আৱশ্যক নহি হে মই অকেলা হে নহি কহতা হুঁ অংগ্ৰেজী কেৰিয়াৰ কে লিয়ে আৱশ্যক নহি হে কেৰিয়াৰ জিছসে বনতা হে ৱো বাতে অলগ হোতি হে অৰ আজ দেখেংগে তো মূৰ্ধন্য আপনে দেশ কে জিছ ক্ষেত্ৰ মে জিতনে ব্যক্তি হে लगभग सब लोग 80% मैट्रिक तक तो मातृभाषा में ही पढ़े ऐसा होने के बाद भी और शासन की नीतियां इस ओर आने के बाद भी अगर हम अपने बच्चों को मातृभाषा में पढ़ाने वाले स्कूलों में नहीं भेजेंगे तो क्या वो नीति यशस्वी होगी এতিয়া আৰ এছ এছ প্ৰধান মোহন ভাগৱতৰ মাতৃভাষাক লৈ কৰা মন্তব্য প্ৰসংগত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কিদৰে প্ৰত্যুত্তৰ দিব সেয়া হ'ব মন কৰিবলগীয়া লগতে কেৰিয়াৰৰ বাবে ইংৰাজী শিক্ষা প্ৰয়োজনীয় নহয় বোলা মন্তব্যৰ কি উত্তৰ দিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰ এছ এছৰ এই আদৰ্শ মানি চলিবনে হিমন্ত বিশ্ব শৰ্মাই সেয়া হ'ব গুৰুত্বপূৰ্ণ প্ৰসংগ ব্যুৰ' ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট